নমস্কাৰ বন্ধুসকল, এছাম টেকনিকেল হেল্পৰ আজিৰ এই ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, কেনেদৰে আপোনালোকে কোনো ধৰণৰ এপছ নোহোৱাকৈ মোবাইলতে জেপিজি ফাইল এটাক PDF ফাইললৈ কনভাৰ্ট কৰিব পাৰিব বা PDF ফাইল এটা বনাব পাৰিব, সেই বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰোঁ আহক। প্ৰথমতে আপোনালোকে মোবাইলৰ গুগল ক্ৰম ব্ৰাউজাৰটো অপেন কৰি ল'ব। তাৰপিছত ইয়াতে চাৰ্চ বাৰত টাইপ কৰিব smallpdf.com। smallpdf.com আপোনালোকে ইয়াতে লিখি সাৰ্চ কৰি দিব। স্মল পিডিএফ লিখি সাৰ্চ কৰি দিয়াৰ পিছত ইয়াৰে স্মল পিডিএফৰ যিটো ৱেবসাইট হয় সেইটো ইয়াতে খোল খাই গৈছে। ইয়াৰ পিছতে ইয়াতে আপোনালোকে দেখিবলৈ পাইছে কম্প্ৰেছ পিডিএফ কনভাৰ্টাৰ। তললৈ স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পিছত ইয়াতে দেখিবলৈ পাইছে জেপিজি টু পিডিএফ। জেপিজি টু পিডিএফত ক্লিক কৰি দিব। জেপিজি টু পিডিএফত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে সোৰ্স ফাইলত আপোনালোকে যিটো জেপিজি ফাইল আছে সেই ফাইলটো ইয়াতে আপলোড কৰি দিব লাগিব। ইয়াতে সোৰ্স ফাইলত ক্লিক কৰি দিব। সোৰ্স ফাইলত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ মোবাইলত যিখিনি ইমেজ আছে সেই ইমেজখিনি ইয়াতে আপোনালোকৰ সন্মুখত শ্ব' কৰিব। বন্ধুসকল, মই ইয়াতে আপোনালোকক এখন জেপিজি ফাইল বা জেপিজি ফল্ডাৰ এটাক মই কেনেদৰে পিডিএফলৈ কনভাৰ্ট কৰিম সেই বিষয়ে দেখুৱাই দিছোঁ। বন্ধুসকল, মই ইয়াতে জেপিজি ফাইল এটা সিলেক্ট কৰি লৈছোঁ। ফাইলটো সিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াতে ৩-৪টা ফাইলো সিলেক্ট কৰিব পাৰে। সিলেক্ট কৰি ইয়াতে ডান অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ফাইলটো আপলোড হৈ যাব। ইয়াতে মই এটা জেপিজি ফাইলে সিলেক্ট কৰিছোঁ। সিলেক্ট কৰাৰ পিছত ডানত ক্লিক কৰি দিম। ডানত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপোনালোকৰ যিটো জেপিজি ফাইল সেই ফাইলটো পিডিএফলৈ কনভাৰ্ট হ'ব ধৰিছে। ইয়াতে লোডিং হৈ থকা আপোনালোকে দেখিবলৈ পাইছে। আপোনাৰ জেপিজি ফাইলটো যিমান MB হ'ব সিমান সময় ইয়াতে আপোনালোকৰ আপলোড হওঁতে লাগিব। যদি আপোনাৰ জেপিজি ফাইলটো সৰু হয় তেনেহ'লে আপলোড হওঁতে বেছি সময় নালাগে। ইয়াতে মোৰ জেপিজি ফাইলটো আপলোড হৈ গৈছে। ইয়াৰ পিছত আমি পিডিএফ ফাইল বনাবলৈ ইয়াতে কনভাৰ্টত ক্লিক কৰি দিব লাগিব। যেতিয়া আমি ইয়াতে কনভাৰ্টত ক্লিক কৰি দিম তেতিয়া আমাৰ এই জেপিজি ফাইলটো কনভাৰ্ট হৈ পিডিএফ ফাইললৈ কনভাৰ্ট হ'ব। ইয়াতে মই কনভাৰ্টত ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ সন্মুখত এনেদৰে জেপিজি ফাইলটো পিডিএফ ফাইললৈ কনভাৰ্ট হৈ গ'ল। ইয়াৰ পিছত তললৈ আপোনালোকে আহিব আৰু তললৈ আহি ইয়াৰে ডাউনলোড ফাইলত ক্লিক কৰি দিব। ডাউনলোড ফাইলত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত যিটো জেপিজি ফাইল আছিল সেই ফাইলটো পিডিএফ ফাইল হিচাপত ডাউনলোড হৈ যাব। ইয়াতে আপোনালোকে ডাউনলোড অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এনেদৰে পিডিএফ ফাইলটো শ্ব' কৰিব। ইয়াৰ পিছত মোৰ সন্মুখত এনেদৰে জেপিজি ফাইলটো পিডিএফ ফাইল হিচাপত শ্ব' কৰিছে। ইয়াতে ওপৰত থকা 3 ডট আইকনত ক্লিক কৰি আপোনালোকে এই ফল্ডাৰটো বা পিডিএফ ফাইলটো সেন্ড কৰিব পাৰে। হোৱাটছএপত সেন্ড কৰিব পাৰিব, ব্লুটুথ কৰি আপোনালোকে সেন্ড কৰিব পাৰিব। লগতে এই ফাইলটো আপোনালোকে অপেন উইথ ক্লিক কৰি এনেদৰে MI PDF ভিউৱাৰতো চাব পাৰে। যদি আপোনাৰ মোবাইলটো কম্পিউটাৰৰ লগত কানেক্ট হৈছে তেনেহ'লে প্ৰিণ্টত ক্লিক কৰি আপোনালোকে এই PDF ফাইলটো প্ৰিণ্ট কৰি ল'ব পাৰিব। গতিকে আশা কৰিছোঁ বন্ধুসকল ভিডিঅ'টো চাই যদি ভাল পাইছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব। লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব।